পিছত কোনো বিজেপি দলৰ কোনোবা নেতাই ইলেকশ্যনৰ আগদিনাখন বা আগমুহূৰ্তত যদি দলৰ ক্ষতি হোৱা মন্তব্য দিয়ে তেতিয়ালে তেওঁ হিমন্ত বিশ্ব শৰ্মাক বিৰোধিতা কৰা নাই, ডাইৰেক্টলি প্ৰধানমন্ত্ৰী মোদীক বিৰোধিতা কৰিছে। কাৰণ এই ইলেকশ্যন হিমন্ত বিশ্বৰ ইলেকশ্যন নহয়, এইটো মোদীৰ ইলেকশ্যন, আমি মোদীজীৰ কাৰণেহে ইয়াত কৰি ফুৰিছোঁ। গতিকে পুৰণা নতুন ইয়াত কোনো নাই, ময়ো 10 বছৰ ঘাম দিলোঁ বিজেপিৰ কাৰণে, সেইকাৰণে এতিয়া ইয়াত নতুন পুৰণা বুলি ইয়াতে এইবিলাক কথা কৈ লাভ নাই। 10 বছৰ মানে জীৱনৰ এটা বহুত ডাঙৰ যুগ বুলি কয়, গতিকে এতিয়া এইবিলাক নতুন পুৰণা আমি বিজেপিত নামানো। বিজেপিত আজি অহাজনকো আমি সমান মৰ্যাদা দিওঁ, পুৰণাজনকো সমান মৰ্যাদা দিওঁ। গতিকে এইবিলাক কথা যোনে কৰি থাকে, কৰি ভাল পায়, তেনেকুৱাৰ ওপৰত এই ইলেকশ্যনৰ পিছতেই দলে ব্যৱস্থা ল'ব। পিছত কোনো বিজেপি দলৰ কোনোবা নেতাই ইলেকশ্যনৰ আগদিনাখন বা আগমুহূৰ্তত যদি দলৰ ক্ষতি হোৱা মন্তব্য দিয়ে তেতিয়ালে তেওঁ হিমন্ত বিশ্ব শৰ্মাক বিৰোধিতা কৰা নাই, ডাইৰেক্টলি প্ৰধানমন্ত্ৰী মোদীক বিৰোধিতা কৰিছে। কাৰণ এই ইলেকশ্যন হিমন্ত বিশ্বৰ ইলেকশ্যন নহয়, এইটো মোদীৰ ইলেকশ্যন, আমি মোদীজীৰ কাৰণেহে ইয়াত কৰি ফুৰিছোঁ। গতিকে পুৰণা নতুন ইয়াত কোনো নাই, ময়ো 10 বছৰ ঘাম দিলোঁ বিজেপিৰ কাৰণে, সেইকাৰণে এতিয়া ইয়াত নতুন পুৰণা বুলি ইয়াতে এইবিলাক কথা কৈ লাভ নাই। 10 বছৰ মানে জীৱনৰ এটা বহুত ডাঙৰ যুগ বুলি কয়, গতিকে এতিয়া এইবিলাক নতুন পুৰণা আমি বিজেপিত নামানো। বিজেপিত আজি অহাজনকো আমি সমান মৰ্যাদা দিওঁ, পুৰণাজনকো সমান মৰ্যাদা দিওঁ। গতিকে এইবিলাক কথা যোনে কৰি থাকে, কৰি ভাল পায়, তেনেকুৱাৰ ওপৰত এই ইলেকশ্যনৰ পিছতেই দলে ব্যৱস্থা ল'ব।